Hello everyone, মোৰ লাৰ্নিং ভিডিঅ 92 চেনেলটোলৈ মই আপোনালোকক স্বাগতম জনাইছো। আজি আমি অসমত পোৱা কেইবিধমান চৰাইৰ নাম ইংৰাজী আৰু অসমীয়াত শিকো আহা। লগতে ভিডিঅটো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটোলৈ নতুনকৈ আহিছে যদি সাবস্ক্ৰাইব কৰি দিব। ভিডিঅটো আৰম্ভ কৰো আহা। ময়ূৰক ইংলিছত পিকক বুলি কয়। ভাতক ইংলিছত parrot বুলি কয়। ঘৰচিৰিকাক ইংলিছত sparrow বুলি কয়। বগলীক ইংলিছত crane বুলি কয়। মাছৰোকাক ইংলিছত kingfisher বুলি কয়। পাৰক ইংলিছত pigeon বুলি কয়। চিলনীক ইংলিছত eagle বুলি কয়। Nowhere are there as many of these. কাউৰী ইংলিছত crow বুলি কয়। হাঁহক ইংৰাজীত duck বুলি কয়। ৰাজহাঁহক ইংৰাজীত swan বুলি কয়। মাইকী কুকুৰাক ইংলিছত hen বুলি কয়। ফেঁচাক ইংলিছত owl বুলি কয়। উটপক্ষীক ইংলিছত ostrich বুলি কয়। শালিকাক ইংলিছত common myna বুলি কয়। ধনেশ পক্ষীক ইংলিছত hornbill বুলি কয়। মতা কুকুৰাক ইংলিছত rooster বুলি কয়। পেৰু পক্ষীক ইংলিছত turkey বুলি কয়।